ତ ଫ୍ରେଣ୍ଡସ୍ ଫାଇନାଲି ଆପଣଙ୍କର ଓଡ଼ିଶା ଷ୍ଟାଫ୍ ସିଲେକ୍ସନ୍ କମିଶନ୍ ମାନେ ଓ ଡବ୍ଲୁସି ତରଫରୁ କମ୍ବାଇଣ୍ଡ ଗ୍ରାଜୁଏଟ୍ ଲେବଲ୍ ଏକ୍ଜାମିନେସନ୍ ମାନେ ସିଜିଏଲ୍ ପାଇଁ ଆପ୍ଲିକେସନ୍ ପ୍ରୋସେସ୍ଟି ଆରମ୍ଭ ହୋଇଛି ଗତକାଲିଠାରୁ ଆପଣଙ୍କର ଆପ୍ଲିକେସନ୍ ୱିଣ୍ଡୋ ଓପନ୍ ହୋଇଯାଇଛି ଏବଂ ଆଜିର ଭିଡ଼ିଓରେ ମୁଁ ଆପଣମାନଙ୍କୁ ଏ ଜବ୍ରେ କେମିତି ଆପ୍ଲାଏ କରିବେ ତା ଡିଟେଲ୍ ପ୍ରୋସେସ୍ଟି ପ୍ରୋଭାଇଡ଼୍ କରିବି ଯେଉଁମାନେ ଏଥିରେ ଆପ୍ଲାଏ କରିବାକୁ ଇଣ୍ଟରେଷ୍ଟ ରଖୁଛନ୍ତି ଭିଡ଼ିଓଟି ସମ୍ପୂର୍ଣ୍ଣ ଦେଖିନେବେ ଯଦି ଭିଡ଼ିଓଟି ପସନ୍ଦ ଆସିବ ଗୋଟେ ଲାଇକ୍ କରିବେ ଚ୍ୟାନେଲ୍କୁ ନୂଆ ଆସିଥିଲେ ସବସ୍କ୍ରାଇବ୍ କରି ବେଲ୍ ନୋଟିଫିକେସନ୍କୁ ଅନ୍ କରିବେ

ৱেবছাইটাইট্ৰ আদ্ৰেছ দেখি পাৰিব ডব্লু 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 ডট ওড জব্ ইনফম ডট ইন গুগল আপোনাৰ সৰ্চ কৰিব জব ইনফম ডট ইন আপোনালোকৰ ৱেবচাইটাইট পেজ টপন হৈ যাব তে ৱেবছাইটু আছিলে আপোনাৰ দেখি পাৰিব এই লােষ্ট জব ৰ প্ৰথমে আপোনালোকৰ অ' ডব্লু চি তৰফৰ ছিজেল ৰিক্ৰুটমেণ্টৰ ইনফৰ্মেচন ৰ ক্লিক কৰি নেকি

అప్లై కంటు ఆ ప్రోసెస్ టి సమాన ర

ଆପଣମାନେ ଦେଖିନେବେ ସବୁ ପୋଷ୍ଟ ପାଇଁ ଆପଣଙ୍କର ଆପ୍ଲିକେସନ୍ ସମାନ ହେବ ଏଠି ଆପଣ ଦେଖିପାରୁଥିବେ ଆପ୍ଲାଏର ବଟନ ରହିଛି ଯେଉଁମାନେ ଆପ୍ଲାଏ କରିବେ ଏଠି ଆପ୍ଲାଏ ଇଏର ବଟନ୍ରେ କ୍ଲିକ୍ କରିନେବେ କ୍ଲିକ୍ କଲା ପରେ ଦେଖିପାରୁଥିବେ ୱେବସାଇଟ୍ ପେଜ୍ଟି ଏଭଳି ଆପଣଙ୍କର ଓପନ୍ ହୋଇଯିବ

ভিডিওর গোটে লিঙ্ক পাই দেদেবিবি সেজের আপ্লাগাই করলে সেইটা আপনার দেখলে সামান প্রসেসে রেখে তবে বর্তমানে আসুন এপ্লা করা ক্লিক

ক্লিক কলে আপোনালোকৰ পপ ৱিণ্ডো আজি সেই আপোনাৰ অ'কে বটনেৰে ক্লিক কৰিবলৈ লগি ইন পেজ্ট অপন হৈ যাব এতিয়া আপোনাৰ ইউজৰ নেম দি লগন কৰি পাৰিব নচোত মোবাইল নম্বৰ নচেত ইমেল যদি আপোনালোকৰ মন নাই আপোনালোকৰ ইউজৰ নেম কি আপোনালোকৰ ইমেল আইডি মন পোড়া মোবাইল নম্বৰটো আপোনালোকৰ মনত থাকিব যেমিহে মোবাইল নম্বৰটো এতিয়া আপোনাৰ দেইদে তাপে লগ ইন ইউজিং ও টিৰে আপোনাৰ ক্লিক কৰিব আপোনাৰ গোটেই আজি যিবি অ টি আপোনাৰ এই ফিল্প কৰিবে তাপেৰে কাপচাৰ ক'ড এই আপোনালোকে ফিলপ কৰিব পাৰিব লগ ইন বটন্ৰ ক্লিক কৰি আপোনাৰ প্ৰচিড কৰ তারপরে লগ ইন আপনার দেখিপুরে এইভাবে আপনার পেজটি ওপেন হয়ে যা আপনার যা ডটেল রয়েছে আপনার ফর্ ফিল প্রথমে আপনার এন্ট্রি এটি আপনার যে নিউ ইউজর হিসাবে আসবে ডিটেল সেটা আপনার যেহেতু আপনার ইউজর হিসাবে করছেন এটি আপনার যে অনলাইন ম্যানেজমেন্ট আপনার ক্লিক করবে ক্লিক কলাপরে আপনার ফার্স্ট অপশনটি আপনার রয়েছে রি ফর নিউ পোস্ট এইটি আপনার ক্লিক করবে ক্লিক কলে আপোনালোকৰ আগতে ৱণ্ডোটি অপন হৈ যাব তাৰপৰা এতিয়া দেখি পাৰ্থবে এতিয়া আপোনালোকৰ যি ইমেল আই ড মোবাইল নম্বৰ ৰৈছে যদি এতিয়া চেঞ্জ কৰিবলৈ চাওঁ তাৰপিছত এতিয়া আপুনি চেঞ্জ কৰি পাৰিব নচেতে আপোনাৰ প্ৰ'চিড বটন্ৰে ক্লিক কৰি আগত যাই পাৰিব আপোনাৰ দেখি পাৰ্থবে এতিয়া আপোনালোকৰ অপশ্ছন গুড়ি আজি যিটো আপোনালোকে ফিল্ কৰা পাৰিব যেতিয়া আপোনাৰ প্ৰথমে দেখি পাৰ্থক্য এতিয়া যি নোটছ আপোনাৰ আপ্লাই কৰিবলৈক্ট কৰিব পাৰিব এতিয়া আপুনি দেখি পাৰিব তিনি প্ৰকাৰ জব্ ৰ ক'ত আপোনাৰ আপ্লাই কৰোঁ যিহেতুকে আপোনালোকৰ ৰখি কম্বাইন গ্ৰেজুট লেভেল একজামিনচন এই আপোনাৰ ক্লিক কৰি নেবেবে

যি পচাইছে অংগুৱেজে পঢ়ি চাই থাকে ক্লিক কৰিব ତେବେ ନେକ୍ସଟ ଆସିଲା ଆପଣମାନଙ୍କର ପୋଷ୍ଟ ପ୍ରିଫରେନ୍ସ ଏଇଟା ହେଉଛି ଆପଣଙ୍କ ପାଇଁ ସବୁଠୁ ଇମ୍ପୋର୍ଟାଣ୍ଟ ଏଇଥିରେ ପିଲାମାନେ ଡାଉଟ୍ରୁ ପଡ଼ନ୍ତି ମୁଁ ଆପଣଙ୍କୁ କ୍ଲିୟର କରିଦେଉଛି ଆପଣ ଯେଉଁ ପୋଷ୍ଟ ଆପ୍ଲାଏ କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି ସେ ପୋଷ୍ଟଟି ଆପଣମାନେ ଫାଷ୍ଟ ପ୍ରିଫରେନ୍ସରେ ରଖିବେ ଏବଂ ତା'ପରେ ଆପଣଙ୍କ ଅନ୍ୟ ଯେଉଁ ପୋଷ୍ଟ ବି ଆପଣମାନେ ଦେଲେ ଚଳିବ ଆପଣ ଯେଉଁଟା ପୋଷ୍ଟ ପ୍ରିଫରେନ୍ସ ଆପଣମାନେ ଆଗରେ ଦେଇଥିବେ ସେହି ଅନୁଯାୟୀ ଆପଣଙ୍କର ଆପ୍ଲିକେସନ୍ ପ୍ରୋସେସ୍ ଯାହା ବି ଆଗକୁ ବଢ଼ିବ ଏବଂ ସିଲେକ୍ସନ୍ ପ୍ରୋସେସ୍ ମଧ୍ୟ ଆପଣଙ୍କର ସେହି ପୋଷ୍ଟ ଅନୁଯାୟୀ ଆପଣଙ୍କର ଡିପେଣ୍ଡ କରିବ

তবে মোর এর আপ্লা করার আছে এটা আপনার দেখাই আপনারা চাইলে আপ্লায়ে করে পাবেন যে পোস্টু চাইলে আপনার প্রিফেঞ্স রিখে কিছু ডাউট যদি মতো ভিডিও কনসে পছান তবে এই পোস্টে আমি আপ্লা করি সেইটা প্রথমে প্রিফরে রিখি

তবে এগুড়ি রাখি কিছু যেমন না ভাবুত আপনার প্রথম রাখা সেইগুলো হচ্ছে আপনার মেইন পোস্ট অন্য সব পোস্টে আপনার কিছু নেই কেবল আপনার সেটা হিসাবে রাখবে তবে এইভাবে আপনার সব নিয়ে আসবে আপনার যে ছটি পোস্ট এইভাবে আপনার করব এতে চাইলে আপনার এটি যে আপনার চাইবে সেটা করে আপনার এটা যেমন এটি ক্লিক করে আপনার কলে সেকেন্ড পোস্ট আপনার এটা যেটা আপনার চাইবে এটি আপনার করে যেহেতু আপ্লাই

এটি এন্টার সব কটা পচারছি যদি আপনার অসি বিষয়ে তবে সব সব কটগোরে যাচ্ছে থাকবে এটা লিখে নেবে যেহেতু অন্রিজ জব্রে আপ্লা করছি সেই মোর কিছু সব ক্যাটাগরি দেখা যাওনি

কণ্টিন পাৰিব ইপচে গ'ট কাপ্ছে গোটেই ফিলপ কৰি নেকে তাপেৰ হৈ এতিয়া আপোনালোকৰ যি ডিক্লেৰেচন ডিক্লেৰেচন ঘৰে আপোনালোকে ক্লিক কৰিবিভিউ বটনে ক্লিক কৰবে

কৰোঁ নচেতে সব্মিট বটন আপোনালোক ক্লিক কৰোঁ তেবে চব্মিট বটন্ৰ ক্লিক কলপেৰে আপুনি দেখি পাৰ্থবে গোটেই অপচন আপোনালোকৰ ল'ডিং হৈ যাব আপোনালোকৰ পিড্টি ল'ড হৈ যাব সেই পিড্টি মই আপোনাক দেখি দেখিছে এইবাৰ আপোনালোকৰ কি ল'ড হৈ যাব য'ত আপোনালোকৰ যা ডিটেল হৈ থাকে সেইটো আপোনালোকৰ আছিল যি আপোনালোকৰ প্ৰথম ষ্টেজ ৰক আপ্লাই কৰিব পাৰিব মেইন ষ্টেজ এতিয়া আপোনালোকক দেখি পাৰ্থবে এই আপোনালোকৰ সেইবোৰ ডিটেল অলপ গো হোম পেজ আপোনালোকক যি কৰিছাৰ পৰা গো হ'ম পেজেব সেইটি আপোনাৰ ক্লিক কৰিব তেয়াতে আপুনি দেখি পাৰিব আপোনালোক মেইন পেজিব এই আপোনালোক সব জিছ গোটেই গোটেই কৰি ফিলপ কৰিব পাৰিব সুগিক আপোনালোকৰ গোটেই গোটেই গ্ৰীণ টিক্ লাগিব তাপে আপোনালোকৰ ইনকমপ্লিট যিটো লিখা আহিছে সেইটোৱে কমপ্লিট আছিলে আপোনালোকৰ ফাইনেল কম্প্লিট হৈ যাব তাৰপিছতে পষ্ট গুড়িক ডিটেল আপোনাৰ এই দেখি পাৰিব ৰেজ্ৰেছন নম্বৰ আপোনালোক শ' কৰিব এই আপোনালোক ডিটেল গুড়ি চ' কৰিব যেতিয়া আপোনালোক শ' কৰি নাই গুড়ি মই হাইট কৰি দিছোঁ চিকুৰিজন কাৰণৰ আপোনাক যা জিছ শ' কৰিব দেখোন প্ৰিভ্যু ৰেজিষ্ট্ৰেচন আছে য'ত আপোনালোকৰ দুই নম্বৰ অপচন প্ৰিভিউ ৰেজিষ্ট্ৰেচন এই আপোনালোকে আপ্লাই কৰিবলৈ এতিয়া আপোনালোকে ৰাইট চাইডে ৰ କ୍ଲିକ୍ କରିବେ କ୍ଲିକ୍ କଲେ ଗୋଟେ ପପ ୱିଣ୍ଡୋ ଆସିବ ସେଠି ଆପଣମାନେ ଓକେ ବଟନରେ କ୍ଲିକ୍ କରିବେ ଏହାପରେ ଆପଣଙ୍କର ଆଉ ଗୋଟେ ପେଜ୍ଟ ଖୋଲିଯିବ ମାନେ ଆପଣଙ୍କର ପ୍ରିଭ୍ୟୁ କରିବାର ଅଛି ଏଗୁଡ଼ିକ ସବୁ ଡିଟେଲ୍ ଗୁଡ଼ିକ ଆପଣମାନେ ଦେଖିନେବେ ଏହାପରେ ଆପଣଙ୍କର ଯଦି ଏଡ଼ିଟ୍ କରାଇଛି ଏଡ଼ିଟ୍ ରିଭ୍ୟୁ ଆପଣମାନେ କରିପାରିବେ ନଥେତ ଆପଣଙ୍କର ଯଦି ସବୁ ଠିକ୍ ଅଛି ତେବେ କନଫର୍ମ ବଟନରେ କ୍ଲିକ କରି ଆଗକୁ ବଢ଼ିବେ ସେଥିପାଇଁ ମଧ୍ୟ ଗୋଟେ ପରମିସନ୍ ମାଗିବ ସେଠି ଆପଣମାନେ ଓକେ ବଟନ୍ରେ କ୍ଲିକ୍ କରିବେ

গুড়ি আপনার সো করে যা আপনার দিয়ে থাকবে সেগুলো সো করে যাবি তাপরে যদি চেঞ্জেস করার আছে আপনার যে এডিট বটন আপনার এডিট ক্লিক কলে এডিট করে আপনার চাইলে আপনার যদি সব ঠিক ক্লিক করবে এটি পপ আসবে আপনার ওকে ক্লিক করবে তিন নম্বর আমার কমপ্লিট হয়েছে ডকুমেন্ট ডিটেলটি আপনার পর্সনাল ডিটেল পর্সনাল আপনার যে রয়েছে আপ্লাই বটন আপনার ক্লিক করবে ক্লিক কলে আপনার গোটে পরমিশন সেটি আপনার ওকে ক্লিক করবে ইয়াৰপৰা দেখোন মেইন পেজ টি আপোনালোকৰ আছিলে এইটো হ'ব আপোনালোকৰ সবটো ইম্পৰ্ট পেজ যিহেতু আপোনালোকৰ পৰচনাল ডিটেল ফিল অপ কৰিব আছ ডিটেল ফিল অপ কৰিব কোৱালিফিকেশ্যন ডিটেল ফিলপ কৰাৰ তাৰপিছত চেণ্টৰ প্ৰেফেৰেঞ্চ ৰে তাৰপৰা তাপেৰে মেচিন ডিটেল দেড ডুমেণ্ট ডিটেল মানে আপোনালোকৰ ফট' অপলোড কৰিব পৰা অণ্ডৰটেকিং চিগনেচৰ কৰি লাষ্ট আপোনালোকৰ ফিল অপ কৰিবমে দেখি পাৰিব ৰেজন নম্বৰ অঁ তাৰপৰা আপোনালোকৰ পোষ্ট বিং আপ্লাইড ফৰ এই দেখি পাৰি থাকে কম্বাইন গ্ৰাজুট লামিছ আপোনালোকৰ পোষ্ট প্ৰিফাৰেন্স কণ দেখিছে সেইটো আপোনালোকৰ দেখি পাৰ্থবে ফাষ্ট

অঁ আউ ক্লিক কৰিব পাৰোঁ তাৰপৰা ডেট অফ বাৰ্থ আপোনালোকৰ আছে ইয়াৰ এজন আপোনালোকৰ ক'ৰ অঁ ৰেজিষ্ট্ৰেচন ইমেইল আইডে তাৰপৰা ৰেজিষ্ট্ৰেশ্যন ম'বাইল নম্বৰ আচল তাপেৰে আপোনাৰ কোনো লাঙুৱেজ স্পিক কৰিছেগুড় আপোনালোকক আছে সিলেক্ট মেৰিড ষ্টাচছ সেই আপোনাৰ মাৰিড অনমেড ডিভৰ্ছ উডো যা আছে আপোনালোক পিলপ কৰিবে তাৰপৰা অঁ আপোনালোকৰ মেৰিড মেনচন নম্বৰ ইন স্পৰ্চ সেই আপোনাৰ এক দেখিব চেলেক্ট নেচনা আপোনাৰ ইণ্ডিয়ান বুলি ফিলপ কৰিব আপোনালোকৰ কম্পলছৰী তাৰপৰা আপোনালোকৰ চেলেক্ট ৰিজন এতিয়া আপোনালোকৰ হিন্দু কিন্তু ইছলাম কি খ্ৰীষ্টানিটিট কি বুদ্ধিজম যা আপোনাৰ অঁ শিক্ কি আপোনালোকৰ যা আকৈ ଅଦର ଅଛି ଯେଉଁଟା ଆପଣଙ୍କର ଅଛି କିମ୍ବା ରିଲିଜି ଅଛି ସେଇଟା ଆପଣମାନେ କ୍ଲିକ କରିବେ ইপৰা অঁচি এণ্টাৰ ভিজিবল আইডেণ্টিকেশ্যন মাৰ্ক এতিয়া মই লিখিছে আপোনালোকৰ যিটো থ'বা আপোনালোকৰ ডকুমেণ্ট সময়ত কাম দিব সেইটোকে ভুল কৰিবি যা মই লখিছি মনক যা আছে লিখিছে আপোনাৰ যিটো আছে সেইটোৱে ক্লিয়াৰ ভাৱে লখিব কাৰণ ডকুমেণ্ট ভেৰিফিকেশ্যন বেলেগ সেইগুক চেক কৰা যায় এতিয়া কিছু ভুলবাৰ লিখিব নাই কিছু আপোনালোকৰ অলগা লেখিব নেকি ইপৰা ইন এনি অফ দ ফামিলি মেম্বৰ্ সেই যাৰ ৱৰ্কিং ইন দ ওটা চিলেকশ্যন কমিছ যদি আপোনাৰ কি অতি কৰিব নচাতে ন বটনে ক্লিক কৰোঁ ইয়াতে চেভ যি বটন আছে সেইটোৱে আপোনাৰ কৰিবে চেভ ক'লে আপোনালোকৰ সব জিছ চেভ হৈ যাব তাৰপিছত নেক্সট টাইপ কাপ যিব ସେ ବଟନ କ୍ଲିକ୍ କଲା ପରେ ଆପଣଙ୍କ ସବୁ ଜିନିଷ ଗୁଡ଼ିକ ସେଭ୍ ହେଇଯିବ ତାପରେ ଆପଣଙ୍କର ଯେଉଁ ତଳେ ରହିଛି ନେକ୍ସଟାଇପ୍ ବଟନ୍ ସେଇଠି ଆପଣମାନେ କ୍ଲିକ୍ କରିବେ যদি এড কৰিব এড কৰি নচেত আপোনালোকে চেভ কৰিবি এপাৰ পৰা আপোনালোকৰ ছেকেণ্ড পেজিব আড্ৰেছ ডটেল আড্ৰেছ ডিটেল মানে দেখি পাৰি থাকে যাওঁ মই ফিল্প কৰিগুড়ি আছে আপোনাৰ এইবিলাক ফিল্প কৰোঁ এই আপোনালোকৰ হাউছ নম্বৰ দে ভিলেজ নম্বৰ দেৱ ইণ্টৰ পোষ্ট অফিচ নেম দে ইণ্টৰ পুলিছ ষ্টেচন দেউত এইগুড়িক সব ঠিক বাৰু ফিল্ কৰিবি আপোনালোকৰ যি ষ্টাৰ দেখুচ্ছা এইগুড়িক মাণ্ডেটৰি এগিকৰ গোটেই টাইপৰ মাণ্ডেটৰি ভুল কৰিব আপোনাৰ আড্ৰেছ অনুযায়ী তাৰপিছত আপোনালোকৰ সেই সুব জিছ যুগু আপ্লিকেশ্যন কিন্তু হ'ব কিন্তু আপোনাৰ চিলেকচন প্ৰেগুক অসুবিধা কৰিব

ইন্টর অল্টারনেটিভ ইমেল আইডি যদি অবে নতোতে এটা ছাড়ি পাবেন এতে কিছু আবশ্যক নাই তাহলে ইমেল ফোন নম্বর এই ফে যদি কিছু অল্টরনেটিভ অনেক নচিত এইটা ছাড়পি এটি মোবাইল নম্বর দে দিছনি তারপরে আপনার পার্মানেন্ট অ্যাড্রেস এটর ভিলেজ স্ট্রিট বি আসি জিবো তাপরে পোস্ট অফিস নেম তাপরে এন্টর পুলিশ স্টেশন নেম তাপরে সব ডিটেইল ডে আসি জিবো এটার সিটি টাউন নেম তা সিলেট স্টেট সিলেক্ট তহসিল সিলেক্ট ডিস্ট্রিক্ট পিন কোড এগুলোকে আপন মানে চেক করে নেবে তাপরে আপনার যদি কিছু চেঞ্জেস করবে চেঞ্জেস করিবে নত সেই বটন ক্লিক কলে আপনার সবগুলো সেফ হয়ে যা ডিটেল আপনার ফিল্প করবে প্রথমে से करें চেভ কলপাৰ যোন নেক্সট ষ্টেপ ৰৈছে সেই আপোনাৰ আপ্লাই কৰিব মানে নেক্সট ষ্টেপ্ৰ আপোনাৰ ক্লিক কৰোঁ নেক্সট ষ্টেপ্ৰে মোক ক্লিক কৰোঁ মোৰ চেভ হৈ তাপেৰে যদি চাহবে এড আপোনাৰ এই কৰিছে নচতে এডিট কৰিব নাই যদি আপোনাৰ নেক্সট ষ্টেপ বটন্ৰ ক্লিক কৰিবে নেক্সট টেবট্ৰ ক্লিক কলে এতিয়া আপুনি দেখি পাৰিব আপোনাৰ কোৱালফিকেশ্যন ডিটেল গুড়ি আছে যিবাফিকেশ্যন আপোনাৰ যা ফিলে আছে টেনথ এচ এছ ইণ্ট আপোনালোকৰ যেতিয়া প্ৰথম আছিলে সেইটো আপোনালোক ফিল্প কৰিবি এতিয়া কোৱাফিকেশ্যন দেখি পাৰিব তাপেৰে ইয়ৰ পাছিং আপোনাৰ দেখি পাৰিব চিলেক্ট কলেজ য়ুনভাৰ্চিটিটিট ইনষ্টুট যা আপোনালোকৰ অঁ আপোনাৰ চেক কৰি নে বৰ্ড অফ চেকেণ্ডাৰী এজুকেশ্যন এই আপোনালোক কৰিব পাৰিব কাৰণ আপোনালোকৰ যি টেন ক্লাছ টি আপোনাৰ বোৰ্ড অফেৰী এজুকেচন ৰ আমাৰ এটা আপোনাৰ ফিল অপৰাই

তাপরে সিলেক্ট ইয়র পা আপনার অলেক্ট আপনার যে সিলেক্ট কেবে পাচ্ছেন সে ডেটেল আপনার মানে এটা আপনার কে পাচ্ছেন সেটা এটি ফিলপ করে দেবে তা সিলেক্ট স্কুল কলেজ ইউনিভার্স ইনটিচুটন হইতে পাস বলে আপনার এর রয়েছে এটি আপনার অদর বলে সিলেক্ট করে দেবে

বুলি আপোনালোক লেখি নেবেবে এতিয়া আপোনালোকৰ চিলেক্ট পাৰ্ছিং ডিভিজন যা আছে আপোনাৰ এইবাৰ য'ত আপোনালোকৰ অঁ আপোনাৰ এই মেনচন কৰি নেপে তাৰপৰা হ'লে ইণ্টাৰ চাৰ্টিফিকেট নম্বৰ আপোনাৰ যি চাৰ্টিকেট নম্বৰটি আপোনাৰ ইম্পৰ্টেণ্ট মই আপোনালোকক টেনথ্ৰ কৰিছে আপোনাৰ চাৰ্টফিকেট নম্বৰ যি আপোনাৰ পাৰিব ৰ'ল নম্বৰটো ছাগে যি চাইলে পাৰিব আপোনাৰ ৰোল নম্বৰটো ছাগে যিটো চাইলে পাৰিব এণ্টাৰ মাৰ্কচিট আপোনাৰ মাৰ্কচট নম্বৰটো আছে সেই আপোনাৰ দেদেবে এতিয়া আপোনালোকে সেই বটন্ৰ ক্লিক কৰিব ইয়াৰ পৰা আপোনালোকৰ থাৰ্ড অপচন দি আছে যোনটো কি আপোনাৰ বেচেলেছ ডিগ্ৰী তাৰপৰা আপোনালোকৰ যি চিলেক্ট ডিচিপ্লিন আপোনাৰ যোন ডিচপ্লিন্ন অলপ আপোনালোকৰ আৰ্টছ কম সাইন্স যি আপোনাৰ ফিলো কৰি পাৰিব ইয়াৰ পৰা বেচেলৰ্চ আৰ্টছ এতিয়া আপোনালোকক শ' কৰিব সেইটো আপোনাৰ ক্লিক কৰি নেবেব যদি আপোনালোকৰ অল কিছু আপোনালোকৰ অঁ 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 কোৱাফিকেশ্যন সেইটাই আপোনাৰ এই অদৰ অঁ অদৰৰে ক্লিক কলে আপোনালোকৰ অনৈশ পচ এই আপোনালোকৰ অন্য চব কোৱাফিকেশ্যন কোন ডিটেইল ভৰি তাৰপিছত আপোনাৰ ক্লিক কৰি ভৰিপাৰিব

তাহলে সিলেট পাসিং পাংছে এটা ফিলআপ করে দিয়েছি তারপরে সিলেট স্কুল কলেজ ইউনিভার্সিটি এটি আপনার মানে অদরে সিলেক্ট করি অদরে সিলেক্ট করলে আপনার ইউনিভার্সিটি নেম পচার এটি সিলেক্ট বোর্ড কাউন্সিল কট ইউনিভারিটি অদর এক্সামিনেশন বোর্ডটি আপনার যা ডিটেল আছে এটি ফিলআপ করে পাবেন

ତା'ପରେ ହେଉଛି ଡ୍ୟୁ ହ୍ୟାଭ୍ ନଲେଜ୍ ଇନ୍ କମ୍ପ୍ୟୁଟର ଆପ୍ଲିକେସନ୍ ଆଣ୍ଡ ଗୁଡ଼୍ ଟାଇପିଙ୍ଗ ସ୍କିଲ୍ ସ୍ପିଡ଼୍ ଇନ୍ କମ୍ପୁଟର ଏଇଠି ଆପଣମାନେ ୟେସ୍ କରିବେ କାରଣ ଆପଣଙ୍କୁ କିଛି ଭାବିବେ ନାହିଁ ଯେଉଁ ପିଲାମାନେ କମ୍ପ୍ୟୁଟର ମଧ୍ୟ ବର୍ତ୍ତମାନ ଜାଣିନାହାନ୍ତି କିନ୍ତୁ ଏଥିରେ ଆପ୍ଲାଏ କରୁଛନ୍ତି କିଛି ଅସୁବିଧା ନାହିଁ ଏହାର ପରୀକ୍ଷା ହେଲାବେଳ ଆପଣଙ୍କ ତିନି ଚାରି ମାସ ସମୟ ଅଛି ସେଥିପାଇଁ ତା ଭିତରେ ମଧ୍ୟ ଶିଖିପାରିବେ ଏଇଠି ଇଏସ୍ ବଟନରେ କ୍ଲିକ୍ କରିବେ ନୋ ବଟନରେ ଜମା ବି କ୍ଲିକ୍ କରିବେ ନାହିଁ ତାପରେ ସେ ବଟନ ଅଛି ସେ ବଟନରେ କ୍ଲିକ୍ କରିନେବେ

ইয়াৰপৰা আপোনালোকৰ ফটো অপলোডিং কৰিব পচাৰিব যিহেতু মই ফ'ট অপলোড আগত কৈছে যিহেতু মই আগু আপ্লাই কৰি দিছোঁ সেইবোৰ এইবোৰ জিছ গুড়ি আগৰ ফিল অঁ কেৱল আপোনালোকক চেঞ্জেছ কৰিব পাৰিব নোৱা আপ্লাই কৰিব বতাও আপোনাৰ যা ডিটেল অঁ এতিয়া গোটেই এডিট বটন যদি আপোনাৰ চাই ফটোক চেঞ্জ কৰি পাৰিব নচিছত আপোনালোকৰ সেই ফটো যদি ৰখিব তাই এই আপোনালোকৰ নেক্সট টাইপ বটন আছে সেই নেক্সট টাইপৰ ক্লিক কৰি নেবেবে ইয়াৰ পৰা আপোনালোক গোটেই অপচন পচাৰিব এই আপোনালোকৰ ডিক্লেৰেশ্যন মাগিব ডিক্লেৰেচন আপোনাৰ এই ক্লিক কৰি নেবেবে তাপেৰপৰা এই প্ৰিভি ইয়াৰ আপ্লিকেশ্যন ফৰ্ম পচাৰিব প্ৰিভিউ বটনেৰে ক্লিক কৰোঁ এতিয়া আপোনাৰ যা সব ফিলাক আপোনালোকৰ ডিটেল ভাৱে আছে যি ডিটেল আপুনি ফিল অপুক এতিয়া আপোনালোকৰ ক্লিয়াৰ ভাৱে মেনচন কৰিব পোষ্ট ৰেফাৰেন্স আপোনাৰ দি জাগা দিছে জাগা গুড়ি আপোনালোকৰ আছিল যাব তাৰপৰা আপোনালোকৰ কেতিয়াবা পৰচেণ্ট মাৰ্ক থাকে যা সব ডে দিছে সুকুৰি আছিল মেচিনাৰ্জ ডিটেল আপোনাৰ যি সবজেক্ট চুজ কৰিছে সবজেক্ট আপোনালোক যি লাঙুৱেজৰ যি পৰীক্ষা দেৱ সেইটা আজি তাৰপৰা আপোনাৰ যি আধাৰ কাৰ্ড নম্বৰ আছে ইয়াতে হ'লে অণ্ডৰটেকিং বটন এণ্ডৰটেকিং আপোনালোকে দেখি পাৰ্থক্য এতিয়া আই এছ বি টৰ্ম অফ কণ্ডন এতিয়া আপোনালোকৰ চিগনেচৰ থম এছন আছে তাৰপৰা এতিয়া আপোনালোক আপ্লিকেশ্যন বুলি আপোনালোকে ক্লিক কৰো এতিয়া চব্মিট আপ্লিকেশ্যন ক্লিক কৰিলে আপোনাৰ গোটেই পপ অফ ৱ' আছে সেই আপোনাৰ ওকে বটনাৰে ক্লিক কৰিবলৈ আপোনালোকৰ আও গোটেই পেজ টলক চেষ্টা কৰিব মানে সেইটো আপোনালোকৰ পিড্ফ ডাউনলোড হ'ব সেই আপোনালোকৰ এই যি পেজ টোলিলাক আমাৰ মেইন পেজ আপুনি দেখি পাৰিব এইবাৰ আপোনালোকৰ গো টু হ'ম পেজ আছে বৰ্তমান দেখি পাৰ্থবেবে মোৰ এই ভাল পিড্টি ডাউনলোড হৈ যাব যা ডিটেল মিল কৰি ডিটেইল ভাৱে আপোনালোকৰ আি যাব যা ডিটেইল আপোনাৰ ফিল্প কৰি থাকিব সেইগুক আপোনাৰ এই আপোনালোকৰ গো টু হ'ম পেজ ৰ এই গো টু হ'ম পেজ ক্লিক কৰি নেকি

ସେ ଶୁଭୁ ନଥିବ ତେବେ ଆଜିର ଭିଡିଓଟି ଆପଣଙ୍କର ଏତିକିରେ ସମର୍ଥକ ଅଛି ନମସ୍କାର